পূর্বাত অসমীয়া জাতিটোক মিয়ালে রূপান্তর করা এটু ষড়যন্ত্র নেকি? এই সংগঠনটো যি অসম মিয়া পরিষদ বুলি কৈছে নাম সলনি করক, নহলে তেওঁলোকৰ কার্যালয়ও না থাকে আৰু অসম মিয়া পরিষদৰ নাম লবলে মানুহকিটাও না থাকিব পাৰে। ইমান ষড়যন্ত্র মানে অসমত থকা মিয়াখিনিহে অসমীয়া, তাৰমানে অপাই পকাই ঘূৰাই পকাই তাকে কৰিব বিচাৰিছে নেকি? যদি নাম সলনি নকৰে তেওঁলোকক আমি কেৱল কিছু দিনো দি দিওঁ, কিছু দিন দিয়া ভাল হ'ব চাগে তেওঁলোকৰ নাম সলাবলৈ। মোৰ আই বুকুত কুকটো মাৰিব সেই তেনেকুৱা জয়শ্ৰীৰাম আমি নকওঁ। অসম মিয়া পৰিষদ আপোনালোকে শুনিছে? অসম মিয়া পৰিষদ বুলি অসমত এটা সংগঠন আছে। অসমীয়াত আমি অসমীয়া, তাৰপিছত অসম মিয়া পৰিষদ কিয়? তাৰমানে ক'ৰবাত অসমীয়া জাতিটোক মিয়ালে ৰূপান্তৰ কৰা এইটো ষড়যন্ত্ৰ নেকি? আপোনালোকৰ মাধ্যমেৰে কৈছোঁ, এই সংগঠনটো যি অসম মিয়া পৰিষদ বুলি কৈছে নাম সলনি কৰক, নহ'লে তেওঁলোকৰ কাৰ্যালয়ো নাথাকে আৰু অসম মিয়া পৰিষদৰ নাম ল'বলৈ মানুহকেইটাও নাথাকিব পাৰে। বেলেগ কিবা নাম দিয়ক, আমাৰ ক'বলগীয়া নাই। অসমত অসমীয়া সেইটোকে ষড়যন্ত্ৰমূলকভাৱে অসম মিয়া কৰিব নোৱাৰে, আমি হ'বলৈ নিদিওঁ। বহুত চাই থাকিলোঁ মনে মনে, ইমান ষড়যন্ত্ৰ মানে অসমত থকা মিয়াখিনিহে অসমীয়া, তাৰমানে অপাই পকাই ঘূৰাই পকাই তাকে কৰিব বিচাৰিছে নেকি? সেইটো আমি হ'ব নিদিওঁ, আপোনালোকৰ মাধ্যমে কৈছোঁ। তেওঁলোকে নিজৰ পৰিষদ সংগঠনৰ পৰিচয় কৰক, নাম সলনি কৰক। যদি নাম সলনি নকৰে তেওঁলোকক আমি কেৱল কিছু দিনো দি দিওঁ, কিছু দিন দিয়া ভাল হ'ব চাগে তেওঁলোকৰ নাম সলাবলৈ। বাৰু আমি পিছত আৰু তেওঁলোকক কৈছোঁ, হা আমি সেই দিনটো ক'ম কেইদিনৰ ভিতৰত তেওঁলোকে নাম সলাব লাগিব। অসম মিয়া পৰিষদ হ'ব নোৱাৰে, মিয়া পৰিষদ কিবা কৰক আৰু কিবা কৰক, আমাৰ ক'ব লগা নাই। অসমীয়া ব্যৱহাৰ কৰিব নোৱাৰে, বানানটো যিয়ে নহওক উচ্চাৰণ অসমীয়াই, কিন্তু আমাৰ অসমীয়া মানুহক আৰু বিভ্ৰান্ত হ'ব। এইটো মোৰ জাতীয় স্বাভিমানৰ কথা, কুটুম্ব সুৰক্ষা পৰিষদৰ জাতীয় স্বাভিমানৰ কথা। আমি যিমান জাতীয়তাবাদী সিমান ৰাষ্ট্ৰবাদী, যিমান ৰাষ্ট্ৰবাদী সিমান জাতীয়তাবাদী। আমি জয় শ্ৰীৰাম কম, জয় আই অসম কম, মোৰ আই বুকুত কুকটো মাৰিব সেই তেনেকুৱা জয় শ্ৰীৰাম আমি নকওঁ। আৰু জয় শ্ৰীৰাম কোৱা নকৈ পেলাই কেৱল আইৰ কথা কৈ পেলাই দোকান খুলিব কোনোবাই জাতীয়তাবাদৰ নামত, সেইটোও হ'ব নোৱাৰে। গতিকে আমি ৰাষ্ট্ৰবাদ জাতীয়তাবাদ একাকাৰ কৰি আগবাঢ়িম, সেইকাৰণে কৈছোঁ অসমীয়া পৰিষদে নাম সলনি কৰক। কি কৰিব তেওঁলোকে চিন্তা কৰিব। অসম মিয়া পৰিষদ আপোনালোকে শুনিছে? অসম মিয়া পৰিষদ বুলি অসমত এটা সংগঠন আছে। অসমীয়াত আমি অসমীয়া, তাৰপিছত অসম মিয়া পৰিষদ কিয়? তাৰমানে ক'ৰবাত অসমীয়া জাতিটোক মিয়ালে ৰূপান্তৰ কৰা এইটো ষড়যন্ত্ৰ নেকি? আপোনালোকৰ মাধ্যমেৰে কৈছোঁ, এই সংগঠনটো যি অসম মিয়া পৰিষদ বুলি কৈছে নাম সলনি কৰক, নহ'লে তেওঁলোকৰ কাৰ্যালয়ও নাথাকে আৰু অসম মিয়া পৰিষদৰ নাম ল'বলৈ মানুহকেইটাও নাথাকিব পাৰে। বেলেগ কিবা নাম দিয়ক, আমাৰ ক'বলগীয়া নাই। অসমত অসমীয়া সেইটোকে ষড়যন্ত্ৰমূলকভাৱে অসম মিয়া কৰিব নোৱাৰে, আমি হ'বলৈ নিদিওঁ। বহুত চাই থাকিলোঁ মনে মনে, ইমান ষড়যন্ত্ৰ মানে অসমত থকা মিয়াখিনিহে অসমীয়া, তাৰমানে অপাই পকাই ঘূৰাই পকাই তাকে কৰিব বিচাৰিছে নেকি? সেইটো আমি হ'ব নিদিওঁ, আপোনালোকৰ মাধ্যমে কৈছোঁ। তেওঁলোকে নিজৰ পৰিষদ সংগঠনৰ পৰিচয় কৰক, নাম সলনি কৰক। যদি নাম সলনি নকৰে তেওঁলোকক আমি কেৱল কিছু দিনো দি দিওঁ, কিছু দিন দিয়া ভাল হ'ব চাগে তেওঁলোকৰ নাম সলাবলৈ। বাৰু আমি পিছত আৰু তেওঁলোকক কৈছোঁ, হা আমি সেই দিনটো ক'ম কেইদিনৰ ভিতৰত তেওঁলোকে নাম সলাব লাগিব। অসম মিয়া পৰিষদ হ'ব নোৱাৰে, মিয়া পৰিষদ কিবা কৰক আৰু কিবা কৰক, আমাৰ ক'ব লগা নাই। অসমীয়া ব্যৱহাৰ কৰিব নোৱাৰে, বানানটো যিয়ে নহওক উচ্চাৰণ অসমীয়াই, কিন্তু আমাৰ অসমীয়া মানুহক আৰু বিভ্ৰান্ত হ'ব। এইটো মোৰ জাতীয় স্বাভিমানৰ কথা, কুটুম্ব সুৰক্ষা পৰিষদৰ জাতীয় স্বাভিমানৰ কথা। আমি যিমান জাতীয়তাবাদী সিমান ৰাষ্ট্ৰবাদী, যিমান ৰাষ্ট্ৰবাদী সিমান জাতীয়তাবাদী। আমি জয় শ্ৰীৰাম কম, জয় আই অসম কম, মোৰ আই বুকুত কুকটো মাৰিব সেই তেনেকুৱা জয় শ্ৰীৰাম আমি নকওঁ। আৰু জয় শ্ৰীৰাম কোৱা নকৈ পেলাই কেৱল আইৰ কথা কৈ পেলাই দোকান খুলিব কোনোবাই জাতীয়তাবাদৰ নামত, সেইটোও হ'ব নোৱাৰে। গতিকে আমি ৰাষ্ট্ৰবাদ জাতীয়তাবাদ একাকাৰ কৰি আগবাঢ়িম, সেইকাৰণে কৈছোঁ অসমীয়া পৰিষদে নাম সলনি কৰক। কি কৰিব তেওঁলোকে চিন্তা কৰিব।